নমস্কাৰ প্ৰিয় দৰ্শক মই পাঠ বৰা কেৰালাত বোমা বিস্ফোৰণ হয় দেওবাৰে ৰাতিপুৱা 9 বজাত 9:40 মিনিটত কেৰালাত বোমা বিস্ফোৰণ হয় এটা নহয় দুটা বোমা বিস্ফোৰণ এটা প্ৰেক্ষাগৃহত কেৰালাৰ এৰনাকুলাম জিলাৰ কালামেশ্বৰী নামৰ যিখন চহৰ সেই চহৰখনৰ এটা প্ৰেক্ষাগৃহত এই বোমা বিস্ফোৰণ ঘটে মই পুনৰ কৈছো 9:40 মিনিটত প্ৰথমটো বোমা বিস্ফোৰণ হয় আৰু তাৰ প্ৰায় 5-10 ছেকেণ্ডৰ পিছত আনটো বোমা বিস্ফোৰণ ঘটে আৰু যি স্থানত বোমা বিস্ফোৰণ ঘটিছিলে সেই স্থানত জেহোভা উইটনেছ নামৰ ধাৰ্মিক গোটটোৰ খ্ৰীষ্টিয়ান ধৰ্মৰে আন এক ধাৰ্মিক গোট সেই গোটটোৰ এখন সভা অনুষ্ঠিত হৈ আছিল প্ৰায় 2700 লোকৰ সমাগম ঘটিছিল 2700 লোক পঞ্জীকৃত হৈ আছিল 2700 লোকৰ সমাগম ঘটিছিল আৰু তেওঁলোকে প্ৰাৰ্থনা আৰম্ভ কৰাৰ 5 মিনিটৰ পিছতে প্ৰেক্ষাগৃহটোৰ মাজমজিয়াত প্ৰথমটো ভয়ানক বিস্ফোৰণ ঘটে আৰু তাৰ পিছত মঞ্চত দ্বিতীয়টো বিস্ফোৰণ ঘটে গতিকে আনুষ্ঠানিকভাৱে প্ৰশাসনে জনোৱা মতে দুটা বোমা বিস্ফোৰণ আৰু কিন্তু যিসকল প্ৰত্যক্ষদৰ্শী তেওঁলোকে ক'ব বিচাৰিছে তেওঁলোকে কৈছে দুটাতকৈ বেছি বোমা বিস্ফোৰণ ঘটিছে বা তেওঁলোকে ভবাৰ থল আছে দুটাতকৈ বেছি বোমা বিস্ফোৰণ ঘটাৰ ইতিমধ্যে যিজন ডিজিপি কেৰালাৰ আৰক্ষীৰ সঞ্চালক প্ৰধান তেওঁ বক্তব্য প্ৰদান কৰিছে তেওঁ কৈছে এটা টিফিন বক্সত আইডি সংস্থাপিত কৰা হৈছিল সেই আইডিৰ বিস্ফোৰণ ঘটি বোমাকেইটাৰ বিস্ফোৰণ ঘটিছে আৰু ইয়াৰ পৰা এটা কথাই অনুমান কৰিব পৰা যায় যদিও ডিজিপিগৰাকীয়ে আনুষ্ঠানিকভাৱে কোৱা নাই টিফিন বক্সত আইডি সংস্থাপিত কৰা হৈছিল এটা নহয় দুটাকৈ বোমা বিস্ফোৰণ গতিকে নিশ্চিতভাৱে ইয়াক কুটাঘাত সন্ত্ৰাসবাদীৰ কুটাঘাত গতিকে প্ৰশ্ন হয় সন্ত্ৰাসবাদীয়ে এই কুটাঘাত এই ধৰ্মীয় অনুষ্ঠানটোত কিয় কৰিছে ইন উইচ ওৱান পাৰ্চন ডাইড এণ্ড 36 পাৰ্চনছ আৰ আণ্ডাৰগোয়িং ট্ৰিটমেণ্ট এজ পাৰ আৱাৰ ইনফৰমেশ্যন ইন দট কনভেনশ্যন চেণ্টাৰ য়েহোভা উইটনেছ ৰিজনেল convention was happening and all our senior officers including the commissioner of police and others are at the spot they are investigating the matter preliminary investigation shows it is a IED device and we are examining it jehovah witness namor jitu gut he guttur ek bosorikya 3 diniya dharmik anusthan anusthito hoisile আৰু আজিৰ দিনটো আছিল তৃতীয় দিন 27 অক্টোবৰৰ পৰা প্ৰতিদিনেই অনুষ্ঠান অনুষ্ঠিত হৈছিল আৰু আজিৰ দিনটো হৈছে তৃতীয় দিন একাংশই ক'ব খোজে তেওঁলোকক ইহুদী বুলি ভাবি ইছলামিক সংগঠনে আক্ৰমণ কৰিলে নেকি কিন্তু জেহোভা উইটনেছসকলৰ ইহুদীসকলে যি ধৰ্ম ফ'ল' কৰে যি ধৰ্মৰ তেওঁলোক অনুগামী সেই ধৰ্মৰ সৈতে কোনো সম্পৰ্ক নাই তেওঁলোকে তেওঁলোকৰ জুদাইজিমৰ লগত কোনো সম্পৰ্ক নাই তেওঁলোকে নিজকে খ্ৰীষ্টিয়ান বুলি পৰিচয় দিয়ে খ্ৰীষ্টিয়ানিটিৰ যি দুটা মূল ধাৰা সেই ধাৰাৰ পৰা তেওঁলোক কিছু পৃথক 1870 চনৰ এক ধাৰ্মিক আন্দোলনৰ যোগেদি পশ্চিমত মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ইউৰোপৰ কিছু কেইখনমান দেশত আৰম্ভ হোৱা এক ধাৰ্মিক আন্দোলনৰ মাজেদি পাৰ হৈ তেওঁলোকে আজিৰ এই পৰিচয় লাভ কৰিছে ধাৰ্মিক পৰিচয় লাভ কৰিছে কিছু পৃথক তেওঁলোকৰ ধাৰ্মিক চিন্তাধাৰা কিন্তু তেওঁলোকক খ্ৰীষ্টিয়ানিটিৰে এক এটা অপশ্বুট বুলি ক'ব পৰা যায় কিন্তু তেওঁলোকৰ জুদাইজিমৰ সৈতে কোনো সম্পৰ্ক নাই গতিকে একাংশই ক'ব খোজে ভুলতে কোনোবা ৰিলিজিয়াছ ফাণ্ডামেণ্টেলিষ্ট সংগঠনে এওঁলোকক যুজ বুলি ভাবি বা ইহুদী বুলি ভাবি আক্ৰমণ কৰিলে নেকি এনেবোৰ দৰে ভবাৰ থল আছে কিন্তু তদন্তৰ পিছতহে এইবোৰ কথা স্পষ্ট হ'ব হামাছৰো কিন্তু এটা সংযোগ আছে প্ৰিয় দৰ্শক হামাছৰ সংযোগটো হৈছে মাল্লাপুৰম জিলাত সংখ্যালঘু অধ্যুষিত কেৰালাৰ মাল্লাপুৰম জিলাত কালি এখন সভা অনুষ্ঠিত হৈছিল আৰু এই সভাখন অনুষ্ঠিত হৈছিল আৰু এই সভাখনত জামাতে ইছলামৰ পৃষ্ঠপোষকতাত এই সভাখন অনুষ্ঠিত হৈছিল আৰু এই সভাখনত হামাছৰ শীৰ্ষ নেতা এজন উপস্থিত আছিলে কাটাৰৰ দোহাৰ পৰা ইণ্টাৰনেটৰ যোগেদি ভিডিঅ' কনফাৰেন্সিঙৰ যোগেদি খালিদ মাছাল নামৰ হামাছৰ পলিট ব্যুৰৰ নীতি নিৰ্ধাৰণ কমিটিৰ শীৰ্ষ পৰ্যায়ৰ এটা মাছাল আৰু মাছালে ইণ্টাৰনেট যোগেদি ভিডিঅ' কনফাৰেন্সিঙৰ যোগেদি জামাতে ইছলামে কেৰালাৰ মাল্লাপুৰমত অনুষ্ঠিত কৰা সেই সভাখনত ভাষণ প্ৰদান কৰিছিলে তেওঁ কৈছিলে ভাৰতবৰ্ষত প্ৰতিগৰাকী ব্যক্তি পেলেষ্টাইনৰ সৈতে পেলেষ্টাইনবাসীক সমৰ্থন কৰা প্ৰতিগৰাকী ব্যক্তিয়ে জেহাদ ঘোষণা কৰাৰ সময় আহি পৰিল ভাৰতবৰ্ষৰ ৰাস্তালৈ তেওঁলোক ওলাই আহক এই কথা তেওঁ আৰবিক ভাষাত কৈছিলে এই ভাষণ প্ৰদান কৰিছিলে হামাছৰ নেতাগৰাকীয়ে এনে এখন বৈঠকত পৰোক্ষভাৱে উপস্থিত থকাটোৰ গৰিহণা কেৰালাৰ ৰাজ্যিক বিজেপিয়েও দিছে বা অন্যান্য কেৰালাৰ সংগঠনসমূহেও ইয়াৰ বিৰোধিতা কৰিছে কিন্তু প্ৰশ্নটো হৈছে হামাছৰ এজন নেতা শনিবাৰে কেৰালাৰ এখন সভাত উপস্থিত থাকে আৰু দেওবাৰে
দেওবাৰে ৰাতিপুৱা 9:40 এক ধাৰ্মিক অনুষ্ঠানত এই বোমা বিস্ফোৰণ ঘটে। গতিকে প্ৰশ্নৰ বহুকেইটা প্ৰশ্ন উত্থাপন হৈছে, এই প্ৰশ্ন উত্তৰ আমি তদন্তৰ পিছত পাম, কিছু সময় অপেক্ষা কৰিব লাগিব। সেই স্থানত যি স্থানত বোমা বিস্ফোৰণ হ'ল, আৰ্ণাকুলাম জিলাৰ কালামেশ্বৰী নামৰ সেই চহৰখনত, সেই চহৰখনত উপস্থিত হৈছেগৈ এন এছ জিৰ দল, বোম স্কোৱাড, এন আই এৰ দল আৰু অন্যান্য ৰাজ্যিক আৰু কেন্দ্ৰীয় তদন্তকাৰী প্ৰতিষ্ঠানসমূহ, আৰু সেই গোটেই অঞ্চলটোক কৰ্ডন অফ কৰি দিয়া হৈছে। তদন্ত আগবাঢ়িব, তদন্তৰ পিছত কোন জড়িত হৈ আছিল সেই কথা গম পোৱা যাব, বা কোন সন্ত্ৰাসবাদী সংগঠনে ইয়াৰ দায়িত্ব লয় সেয়া জানিবলৈ এতিয়ালৈকে এই বাতৰি মই পৰিৱেশন কৰাৰ সময়লৈকে জনা হোৱা নাই। পৰৱৰ্তী সময়ত আমি প্ৰতিটো খবৰ, এই বাতৰিৰ প্ৰতিটো খবৰ জনাই গৈ থাকিম। চাবলৈ গ'লে সামগ্ৰিকভাৱে ভাৰতবৰ্ষত কিন্তু আজি কিছু বছৰ ধৰি সন্ত্ৰাসবাদীৰ কুটাঘাত ঘটা নাছিলে। বহু বছৰৰ মূৰত কেৰালাত এনেধৰণৰ কুটাঘাত ঘটিছে, কাৰণ ডিজিপিৰ মন্তব্য, আই ডি ব্লাষ্ট, টিফিনত আই ডি সংস্থাপন কৰা হৈছিল। গতিকে এয়া সন্ত্ৰাসবাদীৰ কুটাঘাতেই হ'ব লাগিব। যদিহে দুৰ্ঘটনা হ'ল হয়, এটাই বিস্ফোৰণ সংঘটিত হ'ল হয়, কিন্তু এলানী বিস্ফোৰণ আৰু টিফিনত আই ডি সংস্থাপিত কৰা হৈছিলে। আৰু যিহেতু এটা প্ৰেক্ষাগৃহত প্ৰায় 27 লোকৰ সমাগম ঘটিছিল সন্ত্ৰাসবাদীয়ে, যদি তেওঁলোকে বিচাৰিলে হয় ইয়াতকৈ ভয়ংকৰ বোমা সংস্থাপিত কৰি বহু লোকৰ মৃত্যু ঘটাব পাৰিলে হয়, কিন্তু তেনেধৰণে তেওঁলোকে ইয়াৰ পৰা এটা অনুমান কৰিব পৰা যায় কিবা বাৰ্তা প্ৰেৰণ কৰিব চেষ্টা কৰিছে নেকি। কাৰণ এই বিস্ফোৰণত কেৱল এগৰাকী মহিলাৰ, এতিয়ালৈকে দুৰ্ভগীয়া মহিলাৰ মৃত্যু হৈছে, 100% বাৰ্ণ ইঞ্জুৰিৰ ফলত তেওঁৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে। বহুগৰাকী, অতি কমেও 40 লোক আঘাতপ্ৰাপ্ত হৈছে, আৰু তেওঁলোকক স্থানীয় যিখন চিকিৎসালয়, চৰকাৰী খণ্ডৰ চিকিৎসালয়, আন যি ব্যক্তিগত খণ্ডৰ চিকিৎসালয়সমূহ আছে তাত এডমিট কৰা হৈছে, তেওঁলোকৰ চিকিৎসা চলি আছে। 5 লোকৰ অৱস্থা সংকটজনক বুলি কেৰেলাৰ যিগৰাকী স্বাস্থ্যমন্ত্ৰী বিনা জৰ্জ, এটা সময়ত তেওঁ সাংবাদিক আছিলে, বিনা জৰ্জে জানিবলৈ দিছে 5 স্থিতি বৰ্তমান ক্ৰিটিকেল, তেওঁলোক গুৰুতৰভাৱে আহত, তেওঁলোকৰ আই চি ইউত চিকিৎসা চলি আছে। গতিকে মৃতকৰ সংখ্যা বঢ়াৰ আশংকাও বিভিন্নজনে কৰিছে। এতিয়া প্ৰশ্ন হয়, সেই ধাৰ্মিক গোটটোক, যি ধাৰ্মিক গোটটোৰ কোনো ধৰণৰ ৰাজনীতিৰ সৈতে প্ৰত্যক্ষ সম্পৰ্ক নাই বা তেওঁলোকৰ কোনো ধৰণৰ সংঘৰ্ষৰ সংঘাতৰ ইতিহাস নাই, এই ধাৰ্মিক গোটটোক কিয় আক্ৰমণৰ লক্ষ্য কৰি লোৱা হ'ল দেওবাৰৰ দিনটো? দেওবাৰ দিনটো খ্ৰীষ্টিয়ানসকলৰ কাৰণে গুৰুত্বপূৰ্ণ, ধাৰ্মিক ধৰ্মৰ দৃষ্টিৰ পৰা গুৰুত্বপূৰ্ণ দিন। সেই দিনটোত তেওঁলোকে প্ৰাৰ্থনা কৰে, গীৰ্জালৈ যায়। এই দিনটোতে তেওঁলোকক কিয় টাৰ্গেট কৰা হ'ল? কেৰেলাত হামাছৰ সৈতে কি সম্পৰ্ক আছে? কেৰেলাৰ মুখ্যমন্ত্ৰীয়ে সমমৰ্মিতা পেলেষ্টাইনবাসীৰ সৈতে প্ৰকাশ কৰিছে, ভাৰতবৰ্ষৰ হামাছ সন্দৰ্ভত স্থিতি স্পষ্ট, ভাৰতবৰ্ষই হামাছ নিঃশেষ হোৱাটো বিচাৰে, সন্ত্ৰাসবাদ নিৰ্মূল হোৱাটো বিচাৰে, কিন্তু পেলেষ্টাইনবাসীৰ সৈতে ভাৰতবৰ্ষৰো সমমৰ্মিতা আছে, কিন্তু হামাছৰ সৈতে কোনো ধৰণৰ সমমৰ্মিতা নাই, হামাছ নিঃশেষ হোৱাটো ভাৰতবৰ্ষই বিচাৰে। তেনে ভাৰতবৰ্ষৰ তেনে এক স্থিতি ভাৰতবৰ্ষই ৰাজহুৱাভাৱে জাহিৰ কৰাৰ পিছতো হামাছৰ নেতা এজনে পৰোক্ষভাৱে মল্লপুৰমৰ সেই বৈঠকখনত কেনেকৈ উপস্থিত থাকিবলৈ পালে, বা প্ৰশাসনে সেই উপস্থিতিক কেনেকৈ অনুমতি প্ৰদান কৰিলে বা এণ্ডৰ্চ কৰিলে, এনেবোৰ প্ৰশ্ন আজি উত্থাপন হৈছে। বা কালিৰ হামাছৰ সদস্যজনৰ উপস্থিতি আজিৰ বোম ব্লাষ্টৰ সৈতে কি সম্পৰ্ক আছে, এনেবোৰ প্ৰশ্নৰ উত্থাপন হৈছে। বিভিন্নজনে ক'ব বিচাৰিছে ৰাজ্যিক প্ৰশাসনক, ৰাজ্যিক আৰক্ষী, কেন্দ্ৰীয় তদন্তকাৰী প্ৰতিষ্ঠানসমূহে 3টাকৈ ইণ্টেলিজেঞ্চ ইনপুট দিছিলে, কোৱা হৈছিলে যে অনাগত দিনসমূহত যিবোৰ নন ইছলামিক গোট, নন ইছলামিক ব্যক্তি, যিবোৰ যিসকল ব্যক্তিৰ ধৰ্ম ইছলাম নহয়, তেওঁলোকক টাৰ্গেট কৰা হ'ব পাৰে। গতিকে তেনেধৰণে ইছলামিক যিবোৰ ফাণ্ডামেণ্টেলিষ্ট সংগঠন, সেই সংগঠনসমূহে এনেধৰণে টাৰ্গেট কৰিব পাৰে, তেনেধৰণৰ ইণ্টেলিজেঞ্চ ইনপুট আছিলে। তৎসত্ত্বেও কিন্তু এই যি বিস্ফোৰণ, সেই বিস্ফোৰণ সংঘটিত হ'বলৈ কেনেকৈ পালে? 27 লোকৰ সমাগম ঘটা সেই স্থানক চেনিটাইজ কৰা হোৱা নাছিল, বা পৰ্যাপ্ততাত সুৰক্ষাকৰ্মী উপস্থিত আছিলে নে নাই, কেনেধৰণৰ প্ৰশ্নবোৰ আজিৰ তাৰিখত উত্থাপিত হৈছে। কাৰণ অনুমতি সাপেক্ষে, স্থানীয় জিলা প্ৰশাসনৰ অনুমতি সাপেক্ষে সেই ধাৰ্মিক গোটটোৰ সদস্যসকলে সেই সভাখন অনুষ্ঠিত কৰিছিল। গতিকে সেই স্থানত সুৰক্ষা বা নিৰাপত্তাৰ সকলো ব্যৱস্থা গ্ৰহণ কৰা হৈছিল নাই, সেয়া ডাঙৰ প্ৰশ্ন। কাৰণ কুটাঘাত যিসকলে সংগঠিত কৰিছে বা সন্ত্ৰাসবাদী সংগঠনৰ যিসমূহ সদস্য, তেওঁলোকে যিহেতু এটা টিফিন বক্সত আই ডি সংস্থাপিত কৰিছে, তেওঁ সেইজন ব্যক্তি সেই প্ৰেক্ষাগৃহত প্ৰৱেশ কৰি তেওঁ সেই কাৰ্য গোপনে সেই কাৰ্য সমাপন কৰিছে। গতিকে তেনেক্ষেত্ৰত ছিকিউৰিটি লেপছৰ বিষয়টো উত্থাপিত হয় এই মুহূৰ্তত, আৰু হামাছৰ এটা সম্পৰ্ক আছে, কিন্তু সকলো কথা ওলাই পৰিব তদন্তৰ পিছত, কিছু অপেক্ষা কৰিব লাগিব তদন্তৰ যি প্ৰতিবেদন, সেই প্ৰতিবেদন কেনেদৰে আহে। কিন্তু এলাৰ্ট হোৱাৰ সময় যিধৰণে হামাছ জড়িত হৈ পৰিছে, কেৰেলাৰ
কেৰালার আভ্যন্তরীণ বিষয়সমূহত আর যি ধরনের এই আজির ঘটনা কুটাঘাটের ঘটনা সংঘটিত হল তারপর কিন্তু সষ্টম হওয়ার সময় এলার্ট হওয়ার সময় কেৰালার সরকারে উচিত পদক্ষেপ লওয়ার সময় নহলে সিটুয়েশন হাতের আঁতরি যাব পারে। প্রিয় দর্শক, এই বিশ্লেষণের অবকাশ পালো, প্রতিটি খবর আমি আপনার জানাই যাম। কেৰালার বিস্ফোরণের কেনে পালে এই বিশ্লেষণ জানাব, আপনার মন্তব্য কি জানাব, চাই থাকিব নিউজ18 অসম নর্থ ইস্ট। ধন্যবাদ।